নমস্কাৰ বন্ধুসকল, আজি আমি আহিছোঁ ধুবুৰী ৰেলৱে ষ্টেচন। চাওক, আজি এনেকুৱা এটা ভিডিঅ' বনালোঁ য'ত নেকি ধুবুৰী ষ্টেচনটো দেখাব ট্ৰাই কৰিছোঁ অকণমান। বহুতে হয়তো নাজানে ধুবুৰী ৰেলৱে ষ্টেচন আছে বা কেনেকুৱা ধৰণৰ ফেচিলিটি আছে বা মানে ভাল নে বেয়া। তেনেকৈ বহুতে হয়তো জানিব খোজে। আজি অকণমান ভিডিঅ' দেখাব চেষ্টা কৰিছোঁ, চাওকচোন। চালে নিশ্চয় চবে বুজি পাব। এতিয়া আমি বাহিৰৰ পিনে অকণমান ওলাই কিনে দেখাব ট্ৰাই কৰিছোঁ। চাওক, ইফালেদি আপোনাৰ বাহিৰত ওলাই। আগতে ষ্টেচনটো ইমান এটা ভাল নাছিলে, কিন্তু কেইবছৰমান হ'ল অকণমান মডিফাই কৰিছে। অকণমান ভাল লগা হৈছে আগতকৈ। ঠাইবিলাক ডেভেলপ হৈ আছে। ষ্টেচন হওক, ট্ৰেইন ষ্টেচন হওক, বাছ ষ্টেচন হওক, চবেই অকণমান মডিফাই হৈ আছে। এনে চাবলৈ ধুনীয়া। চবে আহি নিশ্চয় ভালে পাব। আৰু ষ্টেচনটো ধুবুৰী বজাৰৰ পৰা একেবাৰে কাষতে। এইটো দি অকণমান ওলাই গ'লেই মানে ৰাস্তা পায়। এইফালেদি ওলাই কিনে ডাইৰেক্টলি পায়। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।